नमस्कार बंधुसकल ए बि एडुकेशन यूट्यूब चेनेल लै आपनलोकक स्वागतम जनाइछो। आमाक बहुते कमेन्ट करि हुधि आसे जे द्वितीय पर्यायर गुणोत्सव बातिल हुइछे नेकि। हे हे आमी आपनलोकक जनाबोलै ओलाइछो जे उच्चतर माध्यमिक प्रथम बर्षर परीक्षा बातिल हुइछे जदिओ किन्तु एतिया लैके अफिसियेलि द्वितीय पर्यायर गुणोत्सव बातिल हुआ बुलि कोनो धरणर नोटिफिकेशन ओलोवा नाइ। আপনালোকে নিশ্চয় জানে যে ভালেকেইদিন ধৰি বৰষুণ দি আছে আৰু সেই গতিকে বহুতো অঞ্চলত বানপানীৰ সৃষ্টি হৈছে। সেই গতিকে যিবিলাক স্কুলত ইতিমধ্যে বানপানী সৃষ্টি হৈছে সেইবোৰ বিভাগীয়ভাৱে নিশ্চয় কিবা এটা সিদ্ধান্ত ল'ব, কিন্তু এতিয়ালৈকে এজে হ'ল দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱৰ বাতিলৰ সংক্ৰান্তত কোনো ধৰণৰ নটিফিকেশ্যন ওলোৱা নাই। যিবোৰ বিদ্যালয় আছে সকলোবোৰ বিদ্যালয়ে প্ৰস্তুতি লৈছে আৰু সেই গতিকে যাতে এই প্ৰস্তুতি অথলে নাযাওক, সেই গতিকে আমিও ৰাজ্য চৰকাৰক অনুৰোধ জনাইছোঁ যাতে দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱটো ঠিক সময়মতে হয় আৰু যিবোৰ স্কুলত বানপানীৰ সৃষ্টি হৈছে অহা যোৱা অসুবিধা সেইবোৰ বিভাগীয়ভাৱে কিবা এটা নিশ্চয় সিদ্ধান্ত ল'ব। ছাৰ বাইদেউসকল, গুণোৎসৱ যে হ'ব সেই গতিকে ডি ডাবলি কৰ্তৃপক্ষৰ পৰা আজি 18 তারিখে এটা নোটিফিকেশন পাবলিশ হয়েছে যত লিখা আছে যে নতুনকৈ অ্যাপয়েন্টমেন্ট লাভ করা শিক্ষক সকলক আজির পরাই মানে 18 তারিখের পরাই স্কুলত জয়েন করব কৈছে। আর তাত উল্লেখ আছে যে সম্মুখত গুণোৎসব আছে, গুণোৎসবের কারণে তেওঁলোকক 18 তারিখের পরাই বিদ্যালয়ত যোগদান করব কৈছে। ইয়ারপরে আমি ইয়াকে বুঝিলো যে দ্বিতীয় পর্যায়ের গুণোৎসব বাতিল নহব। আনহাতে নোটিছখনত লিখা আছে যে বৰাকভেলী নাইবা তেনেকুৱা ডিমা হাছাও এনেকুৱা অঞ্চলত বান পৰিস্থিতিৰ কাৰণে যোগাযোগ বিচ্ছিন্ন হৈছে, তেওঁলোকক এপইণ্টমেণ্ট পোৱা দিনৰ পৰা 14 দিনৰ ভিতৰত তেওঁলোকক স্কুলত যোগদান কৰিব কৈছে। যিয়ে নহওক, আমি নোটিছখনৰ পৰা এইটো বুজিলোঁ যে গুণোৎসৱ দ্বিতীয় পৰ্যায় বাতিল নহ'ব, নতুন শিক্ষক শিক্ষয়িত্ৰীসকলক স্কুলত আহিবলৈ কৈছে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।